পূর্ণ খবর অসম ছাত্র পরিষদের সভাপতি তিনয়ন বৰুৱাক আটক করা হয়েছে যেহেতু একাংশ কটনিয়ানের সঙ্গে গুয়াহাটি রেলওয়ে স্টেশনত নিরীহ রেপিডো চালকক প্রহার করার গুরুতর অভিযোগ উঠিছিল তিনয়ন বৰুৱাৰ বিরুদ্ধে আর তার পাছতে এটা সরব হয়েছে আরক্ষী এই মুহূর্ত জনাইছো বিস্তৃত রূপত গুরুত্বপূর্ণ খবর এটা বিগ ব্রেকিং নিউজ অসম ছাত্র পরিষদের সভাপতি তিনয়ন বৰুৱাক আটক পুনৰবাৰ জনাইছো এটা খুবই গুরুত্বপূর্ণ খবর অসম ছাত্র পরিষদের সভাপতি তিনয়ন বৰুৱাক আটক করা হয়েছে একাংশ কটনিয়ানের সঙ্গে রেপিডো চালকক প্রহার করার গুরুতর অভিযোগ উত্থাপিত হয়েছিল তিনয়ন বৰুৱাৰ বিরুদ্ধে আর দুপুরা এক বজার পর জেরা অব্যাহত রাখিছে পান বজার আরক্ষী মহানগরীর পান বজার আরক্ষী জেরা অব্যাহত রাখিছে অসম ছাত্র পরিষদের সভাপতি তিনয়ন বৰুৱাক যেহেতু তিনয়ন বৰুৱাৰ একাংশ উন্মাদ কটনিয়ানে রেপিডো চালকর উপর জঁপিয়াই পড়ার গুরুতর অভিযোগ উত্থাপিত হয়েছিল আর তার পাছতে এটা সরব হয়ে পড়েছে আরক্ষী প্রশাসন আর সমগ্র ঘটনা সন্দর্ভত এটা আমি পুনে পুনে যাব বিচারিছো আমার সাংবাদিক অভিজিৎ আচার্য উপস্থিত আছে পান বজার আরক্ষী থানাত আর আমি পুনে পুনে অভিজিৎ আচার্যর কাছে যাব বিচারিছো নিশ্চয়কৈ সুদীপ্ত আপুনি কৈছে এই গোটেইখিনি কথা আৰু সেই যিটো ঘটনা আছিলে দহ তাৰিখে নিশা প্ৰায় এক বজাৰ পৰা দুই বজাৰ ভিতৰত সেই ঘটনাটো সংঘটিত হৈছিলে য'ত নেকি কটন বিশ্ববিদ্যালয়ৰ প্ৰাক্তন কেইবাগৰাকী ছাত্ৰ বৰ্তমানৰ ছাত্ৰ আৰু অসম ছাত্ৰ পৰিষদৰ সভাপতি তিনয়ন বৰুৱাই চুইফ ডিজাৰ ৰঙা ৰঙৰ এখন চুইফ ডিজাৰ লৈ নিশা পল্টন বজাৰ ষ্টেচনলৈকে গৈছিলে আৰু সেই ষ্টেচনত যোৱাৰ সময়তে ৰেপিডো চালক এগৰাকীক তেওঁ গুৰুত্বভাৱে বিনা কাৰণতে প্ৰহাৰ কৰাক এক গুৰুত্বৰ অভিযোগ উত্থাপন হৈছিলে য'ত নেকি চি চি টিভি কেমেৰাত সমগ্ৰ দৃশ্য বন্দী হৈছিল আৰু চি চি টিভি কেমেৰাত দেখা পোৱা গৈছিল যে অসম ছাত্ৰ পৰিষদৰ সভাপতিগৰাকী কিদৰে উদ্যত হৈ গৈছিল আৰু এক প্ৰকাৰে প্ৰহাৰ কৰিছিলে ৰেপিডো চালকগৰাকী আৰু ৰেপিডো চালকগৰাকী যিহেতু অকলে আছিলে অকলে প্ৰহাৰ কৰাৰ সময়তে কেইবাগৰাকী কটনিয়ান তাত আছিলে আৰু প্ৰহাৰ কৰাৰ সমগ্ৰ দৃশ্য চি চি টিভি কেমেৰাত ইতিমধ্যে বন্দী হৈছে আৰু চি চি টিভি কেমেৰাৰ দৃশ্যৰ পৰা ইতিমধ্যে স্পষ্ট হৈছে যে যি কেইগৰাকী ছাত্ৰই প্ৰহাৰ কৰিছিল আৰু সমগ্ৰ ঘটনা সন্দৰ্ভত ৰেপিডো চালকগৰাকীয়ে পাণবজাৰ আৰক্ষী থানাত তেওঁ গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ৰুজু কৰাৰ পাছত পাণবজাৰ আৰক্ষীয়ে তেওঁক থানালৈ মাতিছে আৰু আজি দিনৰ এক বজাত তেওঁক থানাত হাজিৰ হোৱাৰ নিৰ্দেশ দিছিল আৰু সেই মৰ্মে তেওঁ পাণবজাৰ আৰক্ষী থানাত আহি তেওঁ উপস্থিত হৈছিল আৰু তেওঁক এক বজাৰ পৰা পাণবজাৰ থানাত এতিয়া সময় প্ৰায় 7 বাজিছে গতিকে 6 ঘণ্টা সময় তেওঁক পাণবজাৰ থানাত তেওঁক জেৰা চলাই থকা হৈছে যে কিহৰ কাৰণে আচলতে সেই ঘটনাটো সংঘটিত হৈছিল আৰু কিহৰ কাৰণে এগৰাকী নিৰীহ খাটি খোৱা লোকক ৰেপিডো চালকক আচলতে প্ৰহাৰ কৰাৰ দৰে ঘটনা কৰিব লগা হৈছিলে আৰু বিশেষকৈ মই ক'ব বিচাৰিছোঁ যে শ্বহীদৰ বিনিময়ত জন্ম লাভ কৰা অসমৰ আঞ্চলিক সংগঠন আঞ্চলিক ৰাজনৈতিক দল অসম গণ পৰিষদৰ ভাতৃ সংগঠন ছাত্ৰ সংগঠন অসম ছাত্ৰ পৰিষদৰ এই এটা ছাত্ৰ পৰিষদৰ সভাপতিৰ এই যি কৰ্মকাণ্ড সেই কৰ্মকাণ্ডক লৈ কিন্তু বিভিন্ন সচেতন মহলতো প্ৰশ্নৰ সৃষ্টি হৈছিল আৰু সমগ্ৰ ঘটনাটো কিন্তু দলৰ যি শীৰ্ষ নেতাসকলেও কিন্তু সহ্য কৰিব পৰা নাছিলে এই সমগ্ৰ ঘটনাটো এটা অসম গণ পৰিষদৰ দলৰ দৰে এটা আঞ্চলিক ৰাজনৈতিক দলৰ সভাপতি আচলতে ছাত্ৰ পৰিষদৰ সভাপতিগৰাকীয়ে যিটো কাণ্ড সংঘটিত কৰিলে সেই সমগ্ৰ ঘটনাটোক লৈ কিন্তু তেওঁলোকৰ শীৰ্ষ নেতৃত্ব কিন্তু বাৰে বাৰে এই সমগ্ৰ বিষয়টোক লৈ পেলাই তেওঁলোকে উদ্বেগ প্ৰকাশ কৰিছিল আৰু আজি যিহেতু পাণবজাৰ থানাত ৰেপিডো চালকগৰাকীয়ে যিহেতু গোচৰ ৰুজু কৰিছিল আৰু গোচৰ ৰুজু কৰাৰ পাছত তেওঁক আজি তিনয়ন বৰুৱাক এই মুহূৰ্তত পাণবজাৰ আৰক্ষী থানাত জেৰা চলাই থকা হৈছিলে যে কিহৰ কাৰণে সমগ্ৰ ঘটনাটো সংঘটিত হৈছিল আৰু তেওঁক জেৰা চলাই আছে আৰু জেৰাক শেষত আমি তেওঁৰ ভাষ্যৰ পৰা আমি জানিবলৈ আমি চেষ্টা কৰিম তেওঁৰ মুখৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম যে কিহৰ কাৰণে তেওঁক এগৰাকী ৰেপিডো চালকক তেওঁ প্ৰহাৰ কৰিছিল আৰু মূৰৰ পৰা যথেষ্ট পৰিমাণে ৰক্তখনি হৈছিলে সেই ৰেপিডো চালকগৰাকীৰ লগে লগে তেওঁ চিকিৎসালয়ত যাব লগা হৈছিল আৰু ইয়াৰ পাছতে সমগ্ৰ ঘটনাটো যিহেতু নিৰ্বাচন কেন্দ্ৰিক আছিল আৰু নিৰ্বাচনৰ যিহেতু কালিৰ দিনটো নিৰ্বাচন সমাপ্ত হৈছে গতিকে নিৰ্বাচন সমাপ্ত হোৱাৰ পাছত এজন এজনকৈ প্ৰাক্তন কটনিয়ানেই হওক বা যিসকলে এই সমগ্ৰ ঘটনাটোৰ সৈতে জড়িত আছিলে তেওঁলোকক পাণবজাৰ আৰক্ষীয়ে এই মুহূৰ্তত তলব কৰিছে আৰু এক বজাৰ পৰা অসম ছাত্ৰ পৰিষদৰ সভাপতি তিনয়ন বৰুৱাক জেৰা অব্যাহত ৰাখিছে পাণবজাৰ আৰক্ষীয়ে সুদীপ্ত আচার্য আপনার পর জানিব বিচারিম যে বর্তমানেও জেরা চলাই থাকা হয়েছে নাকি তিনয়ন বৰুৱাক আর বর্তমান আরক্ষীয়ে কি জনাইছে সবিশেষ জনাব নিশ্চয় চাওক আৰক্ষীৰ ফালৰ পৰা আমি জানিবলৈ চেষ্টা কৰিছিলোঁ যে কিহৰ ভিত্তিত তেওঁক মতা হৈছে আৰক্ষীৰ ফালৰ পৰা স্পষ্টকৈ কৈছে যে কটনৰ যিটো নিশাৰ যিটো ঘটনা আছিলে 10 তাৰিখে নিশা যিটো ঘটনা আছিলে যিটো ঘটনা আচলতে টাইমেটৰ বাতৰিত সবিস্তাৰে প্ৰকাশ পাইছিলে যে কিদৰে প্ৰাক্তন কটনিয়ান বৰ্তমানৰ অসম ছাত্ৰ পৰিষদৰ সভাপতিগৰাকীয়ে বাৰে বাৰে তেওঁক গৈ প্ৰহাৰ কৰিছিলে এগৰাকী ৰেপিডো চালকক সেই সমগ্ৰ ঘটনাটো আচলতে আৰক্ষীয়ে দেখিছিলে টাইমেটত যিহেতু সবিস্তাৰভাৱে আচলতে প্ৰচাৰ হৈছিলে ইয়াৰ পাছতে ৰেপিডো চালকগৰাকী আহি যিহেতু থানাত গোচৰ ৰুজু কৰিছে গতিকে ৰেপিডো চালকগৰাকীয়ে থানাত গোচৰ ৰুজু
অভিযোগ করার লগে লগে আরক্ষী ব্যবস্থা গ্রহণ করেছে আর বর্তমান থানার ভিতর জেরা অব্যাহত রাখিছে পানবজার আরক্ষী। আর আমি চেষ্টা করি যে কিমান সময়লেক জেরা অব্যাহত রাখে নে আসল আরক্ষী গ্রেপ্তারে করে, যেহেতু যেহেতু সমগ্র যে ঘটনার দৃশ্য সিসিটিভি ক্যামেরাত বন্দী হয়েছিল, এই সমগ্র দৃশ্যটুক আরক্ষী তন্ন তন্নক পরীক্ষা করেছিল যে এই ঘটনাটির সহ আন কোন কোন ছাত্র জড়িত আছে বা আন কোন কোন লোক জড়িত আছে। এই সমগ্র ঘটনাটি পানবজার আরক্ষী পরীক্ষা করেছিল। পানবজার আরক্ষী পরীক্ষা করার পাছত তিনিয়ন বড়ো ভাষ্য লোক আরক্ষী আর ইতিমধ্যে ছঘণ্টা উকলি গেছে, ছঘণ্টা পর্যন্ত থানার ভিতরতে জেরা চলাই আছে পানবজার আরক্ষী। অভিজিৎ আচার্যক আমি পুনর্বার জানাইছো, কটনের একাংশ ছাত্রর সহিতে পল্টন বজার রেলওয়ে স্টেশনত যেহেতু একাংশ ছাত্রর সহিতে সভাপতি তৃণয়ন বৰুৱাক তৃণয়ন বৰুৱাই এজন রেপিডো চালকক প্রহার করার ঘটনা সংঘটিত হয়েছে। ছাত্র পরিষদের সভাপতি আছিল এগারী তৃণয়ন বৰুৱা, একাংশ কটনিয়ানের সঙ্গে রেপিডো চালকক প্রহার করার গুরুতর অভিযোগ উত্থাপিত হয়েছিল তৃণয়ন বৰুৱা। আর দুপুরিয়া এক বজারপর যেহেতু জেরা অব্যাহত রাখিছে মহানগরীর পান বজার আরক্ষী। একটা বিগ ব্রেকিং নিউজ টাইমেটর প্রতিগী দর্শকক জানাইছো, এই মুহূর্তে তৃণয়ন বৰুৱাৰ লগতে একাংশ কটনিয়ানে বেয়াকৈ প্রহার করেছিল রেপিডো চালকজনক, আর তার ভিত্তিতে আজি পান বজার আরক্ষী জেরা চলাইছে ছাত্র পরিষদের সভাপতি এইগারী তৃণয়ন বৰুৱা।